কি ধুনীয়া আজি বতৰটো পুৰা বতাহ দি আছে চাওকচোন একদম মানে গোটেই পাত খেলি আছে আজি বহুত ধুনীয়া বতাহ আজি ৰ'দ নাই এতিয়া খুব ধুনীয়া বৰষুণহে দিব নেকি এইফালে ক'লা হৈ আহিছে হেল্ল' গুড মৰ্ণিং ৱেলকাম বেক টু মাই চেনেল সকলোকে স্বাগতম জনাইছোঁ মই সংগীতাই পুনৰবাৰ আপোনালোক সকলোকে মোৰ অন্য এটি ব্লগলৈ আশা কৰোঁ আপোনালোক সকলো বহুত বেছি ভালে আছে আৰু আজি বতৰটো খুব ধুনীয়া 13 তাৰিখ আজি শনিবাৰ সকলোৰে চাগৈ মনটো ভাল লাগি গৈছে নহয় জানো ইমান গৰম আৰু আজি হঠাতে ঠাণ্ডা দি দিছে বতাহ মাৰিছে আৰু বৰষুণ দিব নেকি ক'লা হৈ আছে তো আজি ভাল লাগিছে খুবেই বতৰটো আৰু এইফালে চাওক মোৰ ফুলখিনি ফুলি আছে তো ভাবিলোঁ এইখিনিতে আৰম্ভ কৰোঁ মনবোৰ ভাল লাগিব তো আৰম্ভ কৰি দিছোঁ এতিয়াৰে পৰা ভিডিঅ'টি শেষলৈকে চাব বুলি আশা কৰিছোঁ দেখুৱাই যাম দিনটো কি কি কৰোঁ সাধাৰণভাৱে আৰু তো আশা কৰিম ভিডিঅ'টি শেষলৈকে চাব আৰু শেষত চাই জনাবলৈ নাপাহৰিব ভিডিঅ'টি চাই কেনে পালে তো বলক তেন্তে দেৰি নকৰি ভিডিঅ'টি আৰম্ভ কৰোঁ সেই পুচিজনীয়ে মোক বহুত ডিষ্টাৰ্ব দি আছে মানে কি মই যোনফালে গৈ থাকোঁ সিহঁতেও মানে সিফালে দৌৰি যায় তো বাৰে ভৰিত লাগি অহা যোৱা কৰি আছে তো দেখাই দিলোঁ আপোনালোককো আমাৰ পুচিজনী ন যা খেলগৈ যা আৰু আজি ৰাতিপুৱাৰ পৰাই পৰিৱেশটো খুবেই ধুনীয়া চাওক এইফালে ফুলবোৰ ফুলি আছে আৰু আজি ঢেৰকৈ ফুলিছে সেইকাৰণে ভাল লাগিছে তো 13 তাৰিখ যিহেতু ফ্লেগ হোষ্টিং কৰিব দিছে সেইটোৰ কাৰণে মায়ে এইফালে আমাৰ ফ্লেগখন লগাই দিছে তো আপোনালোকেও চাগৈ লগাইছে নহয় জানো তেনেকৈ আমাৰ পতাকাখন লগাই দিয়া হ'ল এইফালে চাওক ফুলত সৰু পখিলা এটাই জনি ক'ত যোৱা তুমি আঁঠুকাৰি দিয়া আঁঠুকাৰি দিয়া যিহেতু মই এখন সাধাৰণ ঘৰৰ ছোৱালী হয় তো ভাবোঁ যে ব্লগত কিনো দেখুৱাম আপোনালোকক তেনেকুৱা দেখুৱাবলৈ একো মানে নাথাকেই তথাপিতো আৰম্ভ কৰিছোঁ যিহেতু ব্লগ বনাম বুলি আপোনালোকে লাইক কৰি দিব আৰু ছাপোৰ্ট কৰি যাব এনেকৈ যি পাৰোঁ আপোনালোকক দেখাই যাম তো গাইজ এতিয়া চাহ খাবলৈ ল'লোঁ এইফালে চাহ আৰু এতিয়া একোৱেই নাই খাবলৈ সেইকাৰণে মুড়িকে লৈ লৈছোঁ আৰু মুড়িৰ লগতে চাহটো খাই ল'ম আজি এনেই বন্ধ আছে বন্ধ যে আৰু অকণমান কাটি দিবি কৈছে গাইজ আজি ভাবিছিলোঁ পথাৰ ফালে যাম অলপ শাক বুটলিম কি শাক বুলি কয় এইটো চিফুং শাক আপোনালোকে খায় নে নাখায় আমি বাৰু 2-3 বাৰ আনি খালোঁ তো এতিয়া বহুত হৈছে পথাৰত আৰু এতিয়া বৰষুণে দি দিলে দেখিছেনে বাৰু এয়া মই তিতি গৈছোঁ কিনকিনকৈ বৰষুণ দি দিলে তো চাওঁচোন বাৰু কেতিয়া যাব পাৰোঁ যদি বৰষুণটো এৰে যাম আৰু বিশেষ তেনেকুৱা কামেই নাই সেইকাৰণে যাম বুলি ভাবিছিলোঁ অলপ ৰৈ দিওঁ বৰষুণটো এৰিলে আমি যাম সেইফালে অমিত আছে কিউটি আছে আৰু বেবী তো চাই থাকিব ভিডিঅ'টি বৰষুণ এৰিলে আমি পথাৰত যাম আৰু কি কি শাক এয়া পিছফালে বৰষুণৰ বতৰত এইটো হৈছে ধন আৰু এইফালে শিৱৰাজ আৰু মৃন্ময় একে মাছ সিঁচিব বৰষুণ দি আছে কিন্তু ইহঁতে পূৰা ইয়াত নলা খান্দি আছে দীঘলীয়াকৈ আৰু চাওঁচোন বাৰু ইহঁতে কিমান মাছ পায় আৰু আপোনালোককো দেখুৱাম ইহঁতৰ বাৰু কেতিয়া সিঁচি হ'ব নাজানো আৰু হ'লে মই আপোনালোককো দেখুৱাম এতিয়া কিন্তু বৰষুণ দিয়ে আছে এয়া বৰষুণ পৰি আছে তো চাই থাকিবচোন আপোনালোকে আৰু এতিয়া পথাৰটো যাব নোৱাৰিলোৱে বৰষুণ দি আছে যিহেতু ভাজি ভাতকে বনাই লওঁ বেবী ইফালে পিঁয়াজ কাটি আছে আৰু ইফালে মোৰ ফুলবোৰ ফুলি আছে জনি কিউটি এইবোৰকে দেখা দিওঁ পথাৰ যিহেতু যাব নোৱাৰিলোঁ বৰষুণ দি আছে তো ভাবিলোঁ ভাত ভাজিকে বনাই লওঁ আৰু দেৰিও হ'ল 1 বাজিলে এইফালে মই লৈ লৈছোঁ এয়া যোৱাকালি যে কলমৌ শাক দেখাইছিলোঁ আপোনালোকৰ ভিডিঅ'টোত যিসকলে চাইছে তেওঁলোকে গম পাব আৰু ইয়াতে মৰাপাত আছে তিতা মৰাপাত আৰু তিতা নোহোৱাটো আছে সেইখিনিকে মিলাই ভাজি দিওঁ আৰু ভাতটো মই বহাই লওঁ তাৰপিছত আকৌ লগ পাই আছোঁ পিঁয়াজ কাটি আছোঁ দীপাবাই ভাজি বনাব সেইকাৰণে মই পিঁয়াজ কি ভাজি আছিলে দীপাই মৰাপাত ভাজি মৰাপাত আৰু কলমৌ মিক্স আমি বহুত খাই মানে ভাল পাওঁ এইফালে বুট তিয়াই থৈ দিছিলোঁ আৰু বুট দি দিম ভাজি বুট দি দিলে এনেও ভাল লাগে
বুটখিনি ইমান ধুনীয়া চাফা এয়া বুট এইফালে প্ৰথমতে মই বুটখিনি ভাজি লৈছোঁ বুটখিনি অলপ ৰঙা হ'লে মই মৰাপাতখিনি দি দিম ইয়াতে এইখিনি ভাজা হৈ গৈছে বুটখিনি এটা দুটাকৈ ফুটিবলৈ লৈছে আৰু বেছি মানে ফুটিবলৈ ভাল নালাগে বেছি টাইট হৈ যায় এতিয়া মই ইয়াতে দিম हेलो गाइस एतियानो की करिम इमान बरखुन दी आछे हेकाने आमी बहि आछो आरो आमार भात पानी रेडी होई गल जी নহক যদি বৰষুণটো এৰে আমি পথাৰ যামে আজি একদম শিওর তো এতিয়া ভাত পানী খাই লম বেবি কিবা কবা এতিয়া আৰু ভাত খাম আৰু কি কম আৰু ভাত পানী খাই লম তাৰ পিছত আকৌ লগ পাই আছো আৰু হেৰি হতে মাছ মাৰি আছে নহয় তো হেতু আপোনালোকক দেখাম ইয়াতে মানে বুকাত একদম অৱস্থা নাই আৰু কিমান বা মাছ পাইছে মাছ কিমান পাইছে চাও গৈছে ফালে ইহতে মাছ মাৰি আছে আৰু চাওকচোন এই সৰু সৰু হাঁহ কিটা পুৰা পানীত খেলি আছে আৰু পানী ঢেৰে আছে এতিয়াও ইহঁতৰ হোৱাই নাই কেতিয়া হ'ব জানো মাছ পাইছা পালা হসাই কিমান পাইছা কি মাছ এতিয়া আমি ভাত খাই লওঁ এইফালে এয়া ভাজি ললো আজি খুদা ভাজি বুট কলমৌ আৰু মৰাপাত শাকৰ ভাজি আৰু এয়া ভাত লৈ লৈছো আচাৰ দি খাম বাকি দালি ভাজি আৰু এক্সট্ৰা একো নাই এইখিনি দি আমি ভাত খাই লওঁ তাৰপিছত সন্ধিয়া হ'ল এতিয়া 5টা বাজিল আৰু আপোনালোকক দেখাই দিছো এই আকাশখন চাওকচোন ইমান ধুনীয়া এইটো হৈছে ৱাটাৰ সাপ্লাই ইয়াতে কোৱাটাৰ আছে আৰু এইফালে কিউটিক ফুৰাবলৈ আহিছো কিউটি বল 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 সন্ধিয়া হলে অলপ ফুৰাবলৈ গ'লে ইহঁতে ভাল পায় তো আপোনালোকক দেখাই দিছো চলো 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 বলা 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 কিউটি বলা চলো আবা পানী গাঁও পানী যোগান আঁচনি আৰু এতিয়া আমি আহি আছো এইফালে মাৰ ব্ৰইলাৰ দোকানত আজি আপোনালোকক কৈয়ে দিওঁ আৰু মোৰ মায়ে কাটে ব্ৰইলাৰ তো চাওঁচোন বাৰু বিক্ৰী হৈছে নে নাই মাৰ ব্ৰইলাৰ কি হ'ল বিক্ৰী হৈছে এইজনী হৈছে মোৰ মা আৰু এয়া পুৰা ব্ৰইলাৰ কাটিং কৰি আছে কি হ'ল কাটা সোমালে চাওঁ ক'ত মাৰ বোলে কাইট সোমালে তাকে চাই দিওঁ মাৰ জালনাটো বহুত বেলেগ দেই ঘৰতে নিজে বনাই লৈছে আৰু মাখি চাখি পোক পৰুৱাৰ পৰা বাচিবলৈ এয়া বাঁহৰ আৰু এইটো নেট দি দিছে আৰু এইফালে আছে আচাৰ আৰু এয়া এইফালে ককা বহি আছে দোকানত আৰু ককাৰ মিছল দোকান হয় আৰু এইফালে মায়ে এতিয়া ঝাৰু মাৰি আছে বতাহো দিছেতো আজি বৰষুণ বতাহ সেইটো কাৰণে পুৰা চাফাই কৰি আছে আৰু দেখিছেনে গোটেই পাত ভৰ্তি হৈ গ'ল আৰু আমাৰ ৰাস্তাটো দেখাই দিছোঁ এইফালে গছ কেইজোপা আছে LP স্কুল আৰু এইটো হৈছে দোকান গিউটিয়া যাওঁ যাওঁ দৌৰ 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 হৈ গ'ল আমাৰ ফুৰা ন এইফালে আমাৰ ফিচাৰীটো আমাৰ নহয় দেই খুৰাৰ হয় আৰু ৱাও দেখিছেনে পুৰা মাছ খেলি আছে আৰু এইফালে কিউটিয়ে পুৰা চাই আছে আৰু আহি আছো এইহঁতৰ মাছ মাৰাটো চাওঁ পাইছানে নাই এটামান উঠোৱাচোন ৱাও গৰৈ মাছ কেঁকুৰা গৰৈ মাছৰ পিটিকা খাই মইতো বহুত ভাল পাওঁ বাৰু হাই কৈ দিয়া চানচু হাই আৰু এইফালে ধন টকলো হাই কৈ দিয়া সিহঁতে পুৰা বৰশী মাৰি আছে চাওঁ মাছ চোৱাচোন টানিছে চাব এতিয়াই এই টানা নাই দেখোন মাছটো আহিছিলে আমি চাই আছো মাছ মৰা মানে মৰি যোৱা নে মাছ মাৰি থকা মাছ মাৰি থকা বৰশী দি ন বৰশী এতিয়া পৰিলো গাইছ এতিয়া পৰিলো হয় নহলে এইফালে চাব একদম ডাংটোৱে টানি লৈ যায় বৰশীটো সৰু ন
কিয় উঠি নাহে দেখিছেনে বাৰু মাছটো আকৌ গুচি গ'ল এইফালে চৰাই উৰি আছে ইমান টানে কিন্তু কিয় নাহে জানো ফিচাৰী মাছবোৰ বৰশীত বুজিলে ইমান দেৰি মই ৰখিলোঁ কিন্তু ইহঁতে মোক এটা ফিচাৰী মাছ উঠাই দিব নোৱাৰিলে ন এনে মই ৰখিলোঁ আহা আৰু এইফালে দেউতা আহি পাইছে আৰু জনীৰ পুৰা ফূৰ্তি এইফালে স্কুটিত উঠি গৈছে কোন আহিবা বাবা কোন আহিছে ফূৰ্তি একদম এতিয়া বহুত দেৰিয়ে হৈ গ'ল 8টা বাজিলে আৰু তো ৰন্ধা বঢ়াত লাগো আৰু তো আপোনালোকে ভিডিঅ'টি কণ্টিনিউ কৰি দিব এইফালে মায়ে বাচি আছে কেঁকুৰা আপোনালোকে চিনি পায়নে বাৰু ইয়াত এইটো হৈছে কেঁকুৰা এনেকৈ বাচি দিয়ে খবলাটোৰ পৰা উলিয়াই দিয়ে এইকেইটা নাখায় নহয় ন মা এইটো ডাঙৰ অৱশ্যে সৰু নহয় তেলটো ওলাই দিছোঁ তাৰপিছত আৰু এইফালে বাচি আছে দেউতাই মাছ কি মাছ এইটো মিৰিগা মাছ আমি এইখিনিও ভাজি খাওঁ পিঁয়াজ দি আপোনালোকে খায়নে বাৰু জনাবচোন দেউতাৰটো আৰু এদিনো কাপোৰ নাথাকে গাত কোমোৰা আৰু আলু কাটা হৈ গৈছে কি বনোৱা হয় বাৰু আপোনালোকক দেখাই যাম তো চাই থাকিব এতিয়া মই এইফালে বাচনখিনি জাপি লওঁ এইফালে বেবী পঢ়ি আছে আৰু ৰাতি হ'লে কি হয় মোৰ বহুত কাম হয় মানে দিনত গৰম যিহেতু আজিতো বাৰু গৰম নাই এনে দিনত বেছি গৰম কাৰণে মই দিনত কামবোৰ কৰিব নোৱাৰোঁ খালি খোৱা বোৱা হয় বাকী ধোৱা পখলাবোৰ গোটেই ৰাতিহে কৰোঁ মই আৰু এতিয়া মায়ে যিহেতু ব্ৰইলাৰ কাটে তো মাৰ দোকানৰ বহুত প্লাষ্টিক বাল্টিং এইবিলাক পাৰ্লা বহুত কিবা কিবি ধুব লাগে আৰু মা দেউতা যিহেতু আজি আহিছে কাপোৰ ওলাই তো মই দিনত নুধোঁ বা ৰাতিপুৱাও নুধোঁ চব মই ৰাতিয়ে ধুই থওঁ তো বহুত দেৰি হৈ যায় ৰাতি হোৱা তো এইখিনি কাম আছে কৰিবলৈ কৰি মেলি আজৰি হৈ লওঁ তো এইফালে মাছত মই দি দিলোঁ নিমখ এয়া লৈ লৈছোঁ হালধি এতিয়া মই এইখিনি মিক্স কৰিম এইফালে মোৰ তৰকাৰীখিনি উতলি আছে পুৰা কেঁকুৰা কোমোৰা আৰু আলু ইয়াত অৱশ্যে একো মছলা দিয়া হোৱা নাই চিম্পল জাষ্ট আদা নহৰু পিচি জলকীয়া আদা নহৰু জলকীয়া পিচি দি দিয়া হৈছে আৰু খাবলৈ খুব টেষ্টি অৱশ্যে সকলোৱে কেঁকুৰা নাখায় যিসকলে খায় তেওঁলোকে গম পাব আৰু ইয়াৰ ৰেচিপিটো বাৰু মই আজি নিদিলোঁ ইয়াত শ্বেয়াৰ নকৰিলোঁ তো বেলেগ এদিন মই আপোনালোকক কেঁকুৰাৰ ৰেচিপিটো দেখাই দিম ফ্ৰাই কৰিম দেউতাই বাৰু এই কি বুলি কয় এইখিনি কাটি নিদিলে ইয়াত এনেও মাটি বালি সোমাই থাকে এইবোৰত কি বুলি কয় এইটো পাহৰি গ'লোঁ এতিয়া তথাপিতো বাৰু এইটো মটৰ দি পাইপ দি একদম হেৰি কৰি থৈছে ইয়াত বাৰু বালি নাই এইখিনি আমাৰ জনি কিউটিৰ কাৰণে দিয়া হয় যিহেতু থেতালি সেইকাৰণে এইটো ৰাখি দিয়া কেৰাহী মই পাতি দিলোঁ অলৰেডি তেলখিনি গৰম হৈ গৈছে এতিয়া মই ইয়াতে দি দিম মাছখিনি লুটিয়াই দিলোঁ মই এয়া ৰঙচুৱা হৈছে আৰু এতিয়া মই মাছখিনি উঠাই দিম গাইছ এতিয়া 10টা বাজিলে আৰু মোৰ ভাত পানী ৰেডি হৈ গ'ল এতিয়া ভাত খাবলৈ বহিম আপোনালোককতো কৈছিলোঁ কেঁকুৰা আৰু কোমোৰা বনাইছিলোঁ তো মই আপোনালোকক দেখাই আছোঁ আৰু ভিডিঅ'টি মই শেষ কৰিম ইয়াতে এয়া হৈছে আজিৰ খানা চিম্পল আৰু একো তেনেকুৱা ভাজি এক্সট্ৰা নাই এয়া হৈছে কেঁকুৰা আলু আৰু কোমোৰাৰ তৰকাৰী এইফালে মাছ ফ্ৰাই আৰু ভাত গাইছ আজিৰ ভিডিঅ'টো ইমানতে শেষ কৰোঁ চাই কেনেকুৱা পালে জনাবলৈ একেবাৰে নাপাহৰিব আৰু অকণো যদি ভাল পায় তেন্তে প্লিজ ভিডিঅ'টো লাইক কৰি দিব কমেণ্ট কৰিব আৰু কোনোবা যদি নতুন ভিউৱাৰ্ছে মোৰ ভিডিঅ'বোৰ পাইছে তেন্তে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু পুনৰ নতুন এটি ভিডিঅ' লৈ আপোনালোকৰ মাজলৈ আহিম তো তেতিয়ালৈ সকলোৱে সুস্থ থাকক ভালে থাকক বাই বাই গুড নাইট